আমাৰ আগৰ ভিডিঅ'টোত আমি কৈছিলোঁ যে দেৱালীত আমি পোলাও আৰু মাংস ৰান্ধিছিলোঁ আৰু পোলাওৰ ৰেচিপি ইতিমধ্যে আগৰ ভিডিঅ'টোত আমি দিছোঁৱেই। পোলাওটো তৈয়াৰ কৰিছিল মোৰ ভণ্টীয়ে আৰু মাংসটো চোতালত ৰান্ধিছে মোৰ জা ৰঞ্জনাই। খৰিৰ জুইত মাংস ৰান্ধিলে মাংস খাবলৈ সঁচাকৈ বৰ সোৱাদ লগা হয় আৰু ইয়াতে ৰঞ্জনাই দুটামান অন্য উপায়ো অৱলম্বন কৰিছে যাতে মাংসখন খাবলৈ সোৱাদ হয়। তাৰ কাৰণে প্ৰথমেই তাইক মই দেখিছোঁ যে নহৰু আৰু পিঁয়াজ এইবোৰ তাই প্ৰথমে জুইত পুৰি লৈছে আৰু তাৰপিছত সেইখিনি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি লৈ মেৰিনেট কৰি থৈছে মাংসটো। মেৰিনেট কৰোঁতে কেঁচা তেল দিছে, এই যে পিঁয়াজ নহৰুৰ পেষ্ট দিছে, পিঁয়াজ নহৰু আদাৰ পেষ্ট দিছে আৰু মছলা আদি ইয়াতে দিছে। নিমখ কিন্তু মেৰিনেট কৰোঁতে দিয়া নাই। তাৰপিছত আমি ইয়াতে দেখিলোঁ যে মাংসখিনি জুইত বহাবলৈ অহাৰ আগতে আলুখিনি ভাজি লৈছে আৰু তাৰপিছত মাংসখিনি বহাই দি তাত এতিয়া সোৱাদ অনুযায়ী নিমখ দিছে। তলত লাগি নাযাবলৈ মাজে মাজে লৰাই থাকিব লাগিব। এতিয়া ভাজা আলুখিনি মাংসত দি দিয়া হৈছে। এতিয়া দিছে জলকীয়াৰ গুড়ি। এয়া ধনিয়াৰ গুড়ি। জিৰাৰ গুড়ি দিয়া হৈছে। মই যিমান পাৰোঁ ৰেকৰ্ডিংটো কৰিবলৈ চেষ্টা কৰিছোঁ যাতে মাংসৰ ৰেচিপিটো আপোনালোকে ভালদৰে পাব পাৰে। এয়া ইয়াতে মিট মছলা দিয়া হৈছে। গোটেইখিনি ভালদৰে এতিয়া লৰাব লাগিব। ৰঞ্জনাৰ ৰেচিপিটোত মই মন কৰিছোঁ যে তাই বস্তুবোৰ একেলগে দি দিয়া নাই। ধৰক মাংসত পানী একেলগে গোটেইখিনি পানী দি দিয়া নাই বা মছলাবোৰো একেলগে দি দিয়া নাই, অলপ অলপকৈ দি আছে। প্ৰথমবাৰ পানী তাই ইতিমধ্যে দিলে। এতিয়া আকৌ মছলা দিব ধৰিছে। মছলা বিশেষকৈ মিট মছলা, গৰম মছলা আৰু জিৰা ধনিয়া গুড়ি, এই কেইবিধ মছলাই মই ব্যৱহাৰ কৰা দেখা পাইছোঁ। এতিয়া গৰম মছলা দিছে। যিকোনো মাংসৰ ৰেচিপিত এটা মন কৰিবলগীয়া কথা এই যে ইয়াতে কেতিয়াও ঠাণ্ডা পানী ব্যৱহাৰ কৰিব নালাগে। সদায় গৰম পানী মাংসত দিব লাগে, নহ'লে মাংসৰ সোৱাদ নষ্ট হয়।
মাংসখিনি খুব ভালদৰে তাই ভাজিছে। ৰেচিপিটো মই ডেছক্ৰিপশ্যন বক্সত ভালদৰে দি দিম, যাতে কোনোবাই ইচ্ছা কৰিলে তাক ফ'ল' কৰিব পাৰে। মাংসখিনি হওঁতে প্ৰায় 45 মিনিট সময় লাগে। ভালদৰে ভাজি থাকিব লাগিব আৰু ভজা হোৱাৰ পিছত ইয়াত পানী দিব লাগিব, পানীখিনি ভালদৰে উতলিব লাগিব। গতিকে এই গোটেই প্ৰচেছটোত প্ৰায় 45 মিনিট সময়ৰ প্ৰয়োজন হয়, কিন্তু মাংসখিনি খাবলৈ সঁচাকৈয়ে বৰ সোৱাদ লগা হয়। দি কেনে মই একদম গেছটো কমাই থৈ দিম। গেছটো কমাই থৈ দিলে মাংসখিনি বহুত ভালকৈ সিজেও আৰু বেলেগৰ ঘৰত নকৰোঁ দিয়কচোন, আকৌ গেছৰ কথা ভাবিব। এয়া মাংসত ভালদৰে পানী দিয়া হৈছে। এইখিনি ভালকৈ উতল আহি পেলাই কিছু শুহি গ'লে আমাৰ মাংস তৈয়াৰ হ'ব। এয়া আমাৰ মাংস তৈয়াৰ হৈ গৈছে। অতি সুন্দৰ ৰঙৰ হৈছে, সোৱাদ লগা হৈছে।